নমস্কার, পোশাক ইউটিউব চেনেললৈ স্বাগতম জানাইছো। আজি আপোনালোকক দেখাব লৈছো পিয়ৰ নুনি হেণ্ডলুমৰ মেখেলা চাদৰ। সিল্ক মার্কৰ হয় এখন চাদৰ হয়, চাব পাৰিব। গুণা আৰু সূতাৰে কাম কৰা হৈছে এখন চাদৰ হয়, চাব পাৰে। গোটেই গাতে সৰু সৰুকৈ বুটাবোৰ আছে। এখন চাদৰ আহিব আৰু এইটো চাদৰৰ আচলটো থাকিব। এইবোৰ আহিব চাদৰৰ ছাইড পাৰে। পিয়ৰ সিল্ক মার্কৰ হয় এখন চাদৰ হয়, পিয়ৰ নুনি হেণ্ডলুমৰ মেখেলা চাদৰ এখন চাদৰ হয়, চাব পাৰে। আৰু লগতে মেখেলাখনো দেখাই দিছোঁ, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে। এইখন আপোনাৰ মেখেলা থাকিব, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব। এইখন মেখেলা হয় আৰু ব্লাউজত আপোনাৰ পাৰি থাকিব, এইটো ব্লাউজ পিচ আহিব, পাৰিটো থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 4000 টকাত, 4000ত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, সূতা ফুলেৰে কাম কৰা হৈছে। অকল এখন চাদৰ হয়, চাব পাৰে। গোটেই গাতে সৰু সৰুকৈ বুটাবোৰ আছে, আৰু চাদৰৰ আচলটোত অলপ হেভিকৈ কাম কৰা হৈছে। এইবোৰ আহিব চাদৰৰ ছাইড পাৰি। এখন চাদৰ হয়, চাব পাৰে। এইখন চাওক, এইখন আপোনাৰ চাদৰ আহিব। চাদৰ আৰু মেখেলাবোৰ যথেষ্ট আহল বহল আছে, পিন্ধিবলৈ সুবিধা হ'ব, পিন্ধি ভাল পাব। আৰু এইখন থাকিব মেখেলা, মেখেলাৰ কামটো চাব পাৰে। এইখন আপোনাৰ মেখেলা হ'ব, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব। আৰু ব্লাউজত আপোনাৰ পাৰি আহিব, এইটো ব্লাউজ পিচ হয়, পাৰিটো থাকিব, চাব পাৰে। এইটো ব্লাউজৰ পিচ হয়, পাৰিটো আহিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 4000 টকাত, 4000ত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল পাই আছে, তো লাইক আৰু শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কাৰণ কিয়, ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ'বোৰ আগলৈ চাই থাকিব পাৰিব। আৰু ইনষ্টাগ্ৰামত হ'লে ফ'ল' কৰিব নাপাহৰিব। এইযোৰ এযোৰ চাব পাৰে, অকল গুণাত কাম কৰা হৈছে। এইখন চাদৰ হয়, চাব পাৰে। এইখন চাদৰ আহিব আৰু এইবোৰ আহিব চাদৰৰ ছাইড পাৰি। এইখন চাদৰ হয়, চাব পাৰে। এইখন চাওক, গছ বুটাত আছে। এইখন চাদৰ আহিব আৰু লগতে মই মেখেলাখনো দেখাই দিছোঁ, চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে। এইখন থাকিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব। এইখন মেখেলা হয় আৰু ব্লাউজত আপোনাৰ পাৰি আহিব, এইটো ব্লাউজ পিচ হয়, পাৰিটো থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 4000 টকাত, 4000ত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। এযোৰ হোৱাইট গুণা আৰু সূতা ফুলেৰে কাম কৰা হৈছে, ৰাণী পিংকত আছে। আৰু যদি কাপোৰবিলাক পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে। আমাৰ স্ক্ৰীনত হোৱাটছআপ নাম্বাৰ দুটা দিয়া হৈছে, সেই নাম্বাৰ দুটাত কণ্টেক্ট কৰি আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব। নাম্বাৰ দুটা মই জনাই দিছোঁ। এটা নাম্বাৰ হৈছে আপোনাৰ 8403969782, আৰু এটা নাম্বাৰ হৈছে আপোনাৰ 9085077458। এই দুটা নাম্বাৰত কণ্টেক্ট কৰি আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব। যেনেকুৱা গুৱাহাটীত হ'লে কেছ অন ডেলিভাৰী ল'ব পাৰিব। অসমৰ ভিতৰত হ'লে শ্বিপিংটো ফ্ৰী আহিব, অসমৰ বাহিৰত হ'লে শ্বিপিংটো এক্সট্ৰা হ'ব। এইটো ব্লাউজৰ পিচ থাকিব, পাৰি থাকিব, আৰু এইখন থাকিব আপোনাৰ মেখেলা। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 4000 টকাত, 4000ত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। এযোৰ আপোনাৰ গুণা আৰু সূতাৰে কাম কৰা হৈছে, এইখন চাদৰ হয়, চাব পাৰে। এইখন চাওক, এইখন আপোনাৰ চাদৰ আহিব, গোটেই গাতে বুটাবোৰ সৰু সৰুকৈ আছে আৰু এইটো চাদৰৰ আচলটো থাকিব। এইবোৰ আহিব চাদৰৰ ছাইড পাৰি। এইখন চাদৰ হয়, চাব পাৰে। এইখন চাওক, এইখন আপোনাৰ চাদৰ আহিব আৰু লগতে মই মেখেলাখন দেখাই দিছোঁ, মেখেলাখনো চাব পাৰিব। মেখেলা আৰু চাদৰবোৰ যথেষ্ট আহল বহল আছে, পিন্ধিবলৈ সুবিধা হ'ব, পিন্ধি ভাল পাব। এইখন আপোনাৰ মেখেলা থাকিব, মেখেলাৰ কামটো চাব পাৰে। এইখন মেখেলা আহিব আৰু ব্লাউজত আপোনাৰ পাৰি এটা থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি মাত্ৰ 4000 টকাত, 4000ত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু গুৱাহাটীত আমাৰ এড্ৰেছটো জনাই দিছোঁ, পোশাক GNB ৰোড, গুৱাহাটী ক্লাব আমবাৰী, বুঢ়া মছজিদ কমপ্লেক্স, অপজিট উইণ্ড্ৰপ হস্পিটেল আৰু জাগৰণ। আৰু গুৱাহাটীতে আমাৰ আৰু জেগাত ব্ৰাঞ্চ আছে, তাৰে এড্ৰেছটোও কৈ দিছোঁ। ফেঞ্চি বজাৰত আছে, SRCB ৰোড, ফল মাৰ্কেটৰ ওচৰত, নিউ মাৰ্কেটৰ অপজিটত পোশাক বুলিও আছে। তাতে গৈ কেনেও আপোনালোকে আমাৰ কালেকশ্যনবোৰ চাব পাৰিব, খুবেই ধুনীয়া ধুনীয়া কালেকশ্যন আৰু অতি কম প্ৰাইজতে ল'ব পাৰিব। কাৰণ কিয়, আমাৰ নিজৰ মেনুফেকচাৰ হোলচেল হয়, তো সেইবাবে আপোনালোকে কাপোৰবোৰ অতি কম প্ৰাইজতে লাভ কৰিব। এই কাপোৰযোৰো চাব পাৰে আপোনাৰ, এইখন চাদৰ আহিব আৰু লগতে মই মেখেলাখন দেখাই দিছোঁ, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে। এইখন আপোনাৰ মেখেলা থাকিব আৰু ব্লাউজত পাৰি এটা থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 4000 টকাত, 4000ত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু যদি আপোনালোকে বিচাৰে কাপোৰযোৰ ৰেডি কৰি দিব লাগে, যেনেকুৱা ধৰক চাদৰত ছাইড পাতি, দহি বটা, মেখেলাত ফলছ লগোৱা, গোটেই কামখিনি আমাৰ ইয়াতে কৰা হয়, খালি চাৰ্জটো এক্সট্ৰা হয়। যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে আমি কাপোৰযোৰ ৰেডি কৰিও দিম, আপোনালোকে অনলাইন যোগেদি কাপোৰযোৰ ল'ব পাৰিব। আৰু যিসকল ব্যৱসায় কৰে নিজৰ ব্যৱসায়ৰ বাবে আমাক যোগাযোগ কৰিব পাৰিব। আমাৰ স্ক্ৰীনত ফোন নম্বৰ দুটা দিয়া হৈছে, সেই নম্বৰ দুটাত কণ্টেক্ট কৰি আমাৰ লগত যোগাযোগ কৰিব পাৰিব।
এইখন চাদৰ হয় চাব পাৰে আৰু লগতে মেখেলাখনো চাব পাৰিব এখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এখন মেখেলা থাকিব মেখেলাৰ কামটো আপোনাৰ হেভিকে আছে অলপ ওপৰলৈ থাকিব এখন মেখেলা থাকিব আৰু ব্লাউজত পাৰি এটা আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 4000 টকাত 4000ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইখন আপোনাৰ চাদৰ আহিব চাদৰখন দেখাই আছোঁ চাব পাৰিব গোটেই গাতে সৰু সৰুকৈ বুটাবোৰ আছে গোটেই গাতে সৰু সৰুকৈ বুটাবোৰ আছে আৰু এইটো চাদৰৰ আচলটো থাকিব এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি পিয়'ৰ চিল্ক মাৰ্কৰ হয় পিয়'ৰ নুনি হয় কেঁচাপাত বুলি কোৱা হয় এইখন চাদৰ হয় চাব পাৰে এইখন আপোনাৰ চাদৰ আহিব আৰু লগতে মেখেলাখনো দেখাই দিছোঁ মেখেলাখনো চাব পাৰিব এইখন আপোনাৰ মেখেলা আহিব মেখেলাৰ কামটো চাব পাৰে এইখন আপোনাৰ মেখেলা থাকিব আৰু ব্লাউজত আপোনাৰ পাৰি এটা আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 4000 টকাত 4000ত এই কাপোৰযোৰ ল'ব পাৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব ধন্যবাদ